নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে স্বাগতম জনাইছোঁ। আজি আমাৰ ফাৰ্মখনলৈ বহুত দিনৰ মূৰত আকৌ আহিছোঁ ভিডিঅ' লৈ আপোনালোকৰ সন্মুখলৈ। আশা কৰোঁ নিশ্চয় চাই ভালে পাব। তেতিয়াহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইখন দেখিছে নহয়, আমাৰ ফাৰ্মখন চাফা তাফা কৰি আকৌ পোৱালি আহিব হ'ল কাইলৈ। সেইকাৰণে আজি ৰাতিপুৱাই পূৰা কামত লাগি গৈছোঁ আমি সকলোৱে। এয়া দেখিলে ন, তলখন কিমান চাফাকৈ চূণ দি বগা কৰি থোৱা আছে যাতে বীজাণু তাত নাথাকে। আৰু লগতে পোৱালি ৰখা এইটো ব্ৰুডিংটো কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাইছোঁ। এয়া চাওকচোন, চাৰিওফালে কাপোৰ মাৰি দিছোঁ যাতে বাহিৰৰ ঠাণ্ডাটো নাপায়, আৰু তলৰ পৰা গৰম পাই থাকিবৰ কাৰণে ফলিয়া দি থোৱা হৈছে। লগতে যিহেতু এতিয়া ঠাণ্ডা দিন, সেইকাৰণে ইয়াত গেছ ব্ৰুডাৰো দিব লাগিব। মই দেখুৱাইছোঁ গেছ ব্ৰুডাৰ আমি কেনেকৈ লগাইছোঁ। আৰু ইয়াৰ ফলিয়াখিনি দেখিছেনে কিমান চফা ধুনীয়া, একেবাৰে চফা হৈ আছে। এয়া দেখিছেনে আমি এনেদৰে ব্ৰুডিংটো বনাইছোঁ। তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক, আৰু কেনেকুৱা পালে নিশ্চয় আমাক জনাব। আৰু কিবা সুধিবলগীয়া থাকিলেও কমেণ্ট কৰি জনাব পাৰিব। ইয়াত ফলিয়াখিনি এনেকৈ সমান কৰি থকা হৈছে, দেখিছে কি কাৰণে কৈছে মই কৈ দিছোঁ। যিহেতু পোৱালিখিনি, এদিনীয়া পোৱালিখিনি ফলিয়াখিনি ওখ চাপৰ হৈ থাকিলে ভৰিত দুখ পাব পাৰে, বা সেইকাৰণে এনেকৈ ফলিয়াখিনি ধুনীয়াকৈ সমান কৰি দিয়া হৈছে। এয়া দেখিছে নহয়। কালি ৰাতি কাম নমস্কাৰ বন্ধু কৰি বান্ধৱীসকল, পোনপ্ৰথমে সম্পূৰ্ণ স্বাগতম নহ'লগৈ, অলপ জনাইছোঁ বাকী আজি মোৰ থাকিলে ভিডিঅ'টোলৈ। আজি আশা কৰোঁ ভিডিঅ'টো চাই ৰাতিপুৱা নিশ্চয় সোনকালে ভালেই শুই পাব। উঠি পুনৰ কামত বহুত লাগি দিনৰ গ'লোঁ আমি মূৰত সকলোৱে। আহিছোঁ এতিয়া পুনৰ এয়া আপোনালোকৰ চাওকচোন, ওচৰলৈ ভিডিঅ' লৈ। সেয়া সম্পূৰ্ণ হৈ দেখিছেই নহয়, গ'লগৈ। আমাৰ এতিয়া ফাৰ্মখন পোৱালি অহালৈ আমি ইতিমধ্যে তাতহে ৰেডি চাব লাগে। কৰা হৈছে। দেখিছেনে আগৰ কেনেকৈ লাইট জ্বলি পোৱালিখিনি আছে, ব্ৰইলাৰখিনি পেপাৰ পাৰি থোৱা নিলে আছে, লগতে কোম্পেনীয়ে। গেছ ব্ৰুডাৰ দি থোৱা আছে। আপোনালোকে চাই যাওক তেতিয়াহ'লে। বন্ধু বান্ধৱীসকল, যিমানখিনি পাৰোঁ যেনেকৈ পাৰোঁ আপোনালোকক সহজে বুজাই দিবলৈ চেষ্টা কৰিছোঁ। কাৰণ যিসকলে নতুনকৈ ফাৰ্ম খুলিম বুলি ভাবিছে, তেওঁলোকে হয়তো দুই এটা কথা কনফিউজ হৈ থাকিবও পাৰে বা নাজানিবও পাৰে। পিছলৈ জানিবগৈ, কিন্তু নতুনতে অকণমান খেলি মেলি হয়। সেইকাৰণে আপোনালোকক যিমান পাৰোঁ সহায় কৰি দিবলৈ চেষ্টা কৰিছোঁ।